নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানো আহক মকৰ ৰাশিৰ লোকসকলৰ বাবে অহা আগষ্টৰ মাহটো কেনেকুৱা যাব ইয়াতে মকৰ ৰাশিৰ নামৰ প্ৰথমকেইটা আখৰ আপোনালোকক দেখা দিছোঁ খ বা বৰ্গজ এইকেইটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেল আইকনটো চুই অল ছিলেক্ট কৰি দিব চ' প্ৰথমতে জানো আহক আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব মকৰ ৰাশিৰ অধিপতি হৈছে শনি গ্ৰহটো যিহেতু আপোনালোকৰ বৰ্তমান লগ্নতে বক্ৰী অৱস্থাত বহি আছে গোটেই মাহটোৱে যিহেতু ইয়াতে থাকিব এইখিনি সময়ছোৱাত আপোনালোকৰ স্বাস্থ্য মজবুত দেখা গৈছে আপোনালোকৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা মজবুত থাকিব সৰু সুৰা কিবা বেমাৰে দেখা দিব পাৰে কিন্তু আপোনালোকৰ বিশেষ ধৰি লওক ডাঙৰ বেমাৰ বা দীঘলীয়া বেমাৰ হোৱাৰ ক্ষেত্ৰত নহয় আৰু আপোনালোকৰ এইখিনি সময়ছোৱাত অসুবিধা আপুনি পাব নালাগে তাৰপিছত আপোনালোকৰ যদি ৰোগৰ স্থানৰ ক্ষেত্ৰত চাওঁ ৰোগৰ স্থানৰ অধিপতি হৈছে বুধ গ্ৰহটো আৰু আপোনালোকৰ ভাগ্যৰ স্থানৰ অধিপতি হৈছে বুধ গ্ৰহটো বুধ গ্ৰহটো যিহেতু বৰ্তমান এটা কেন্দ্ৰস্থানস্থ হৈ আছে যদিও শত্ৰু ৰাহিস্থ হৈ আছে কেন্দ্ৰস্থানত থকাৰ কাৰণে বৰ্তমান সময়ছোৱাত বুধৰ ফালৰ পৰা ভালেই ফল আপোনালোকে দেখা দিব চ' এইখিনি সময়ছোৱাত আপোনালোকৰ অৰ্থাৎ 9 আগষ্ট তাৰিখলৈকে আপোনালোকৰ ৰোগৰ ক্ষেত্ৰত ভাল কিন্তু বুধ গ্ৰহটো যেতিয়া 9 আগষ্টৰ পিছত আপোনালোকৰ অন্য এটা মৃত্যুতুলক কষ্ট বা অতিশয় কষ্ট বা সংঘৰ্ষৰ ঘৰত যাব চ' এইখিনি সময়ছোৱাত আপোনালোকৰ ৰোগৰ কাৰণে আপোনালোকৰ বেমাৰৰ কাৰণে বা শত্ৰুৰ কাৰণে হওক সংঘৰ্ষ বা কষ্ট অধিক কৰিবলগীয়াত পৰিব পাৰে দৌৰা দৌৰি বিশেষ কৰিবলগীয়াত পৰিব পাৰে বুধ গ্ৰহটোৰ ৰিলেটেড যিবিলাক অসুখ সেইবিলাক হৈছে খজুৱতি ছালৰ ৰোগ কাণ নাক চকু ৰিলেটেড এইবিলাক বা গল ৰিলেটেড অসুখ এইবিলাক হৈছে বুধ গ্ৰহটোৰ ৰিলেটেড অসুখ চ' এইখিনি সময়ছোৱাত আপোনালোকে এইবিলাক ৰোগৰ ক্ষেত্ৰত বিশেষ পুহি নাৰাখিব বেমাৰে যদি দেখা দিয়ে তৎক্ষণাত গৈ আপোনালোকে ডক্টৰৰ সৈতে কনচাল্ট কৰিব ঔষধ ল'ব ঠিক আছে চ' তাৰপিছত এতিয়া যদি চাওঁ আপোনালোকৰ ইনকামৰ স্থানৰ ক্ষেত্ৰত অৰ্থাৎ ছেভিংছ আৰু আপোনালোকৰ ইনকামিং গেইন ছেভিংছৰ ঘৰটো চাবলৈ গ'লে আপোনালোকৰ দ্বিতীয় ঘৰটো চাব লাগিব ছেভিংছৰ ঘৰত বৃহস্পতি দেখা গৈছে আৰু বৃহস্পতি যিহেতু ধন ধান সৌভাগ্যৰ কাৰক হয় বৃহস্পতি যিহেতু বৃদ্ধিৰ কাৰক হয় চ' এইখিনি সময়ছোৱাত আপোনালোকৰ বাসস্থানত আহি কথা বতৰাৰ জৰিয়তে হওক বা ফেমিলিৰ ছাপৰ্ট লৈয়ে হওক এইটো আপোনালোকৰ ফেমিলিৰ ছাপৰ্টৰ ঘৰ হয় আপোনালোকৰ ৰিলেটিভ টিপছৰ জৰিয়তে হওক এইখিনি সময়ছোৱাত আপোনালোকৰ ছেভিংছৰ ক্ষেত্ৰত বৃদ্ধি দেখা গৈছে বৃহস্পতি গ্ৰহটোৰ ইয়াৰ পৰা দৃষ্টি থাকিব আপোনালোকৰ শত্ৰু স্থানত বৃহস্পতি গ্ৰহটোৰ দৃষ্টি থাকিব আপোনালোকৰ ৰোগৰ স্থানত বা আপোনালোকৰ এটা কষ্টৰ ঘৰত থাকিব বৃহস্পতি গ্ৰহটোৰ 9ম দৃষ্টি থাকিব আপোনালোকৰ 10ম ঘৰত অৰ্থাৎ কৰ্মস্থানৰ ঘৰত চ' এইবিলাক ক্ষেত্ৰত আপোনালোকৰ মানে পৰিয়ালৰ ফালৰ পৰা নিশ্চয় ছাপৰ্ট পাব এইখিনি সময়ছোৱাত আপোনালোকৰ ফেমিলি ছাপৰ্ট লৈ হওক বা আপোনাৰ ৰিলেটিভছৰ ছাপৰ্ট লৈ হওক নিশ্চয় ভাল ফল আপোনালোকে আশা কৰিব পাৰে তাৰপিছত এতিয়া যদি চাওঁ আপোনালোকৰ ইনকামৰ ক্ষেত্ৰত ইনকামৰ স্থানৰ অধিপতি হৈছে মংগল গ্ৰহটো আৰু ইনকামৰ ঘৰত বহি আছে কেতু গ্ৰহটো এতিয়া কেতু গ্ৰহটো মংগলৰ নিচিনাকৈ চলে তাৰমানে কোৱা হয় শনিৰ মতে ৰাহু চলে শনিৰ নিচিনাকৈ ৰাহু চলে আৰু কেতুৱে চলে মানে মংগলৰ নিচিনাকৈ চ' কেতু গ্ৰহটোক এনেকুৱাকৈ আপোনালোকে ভাবি ল'ব পাৰে এটা শক্তিৰ পুঞ্জ হিচাপত ভাবি ল'ব পাৰে কেতু গ্ৰহটো কিন্তু এটা প্ৰব্লেম যে আপোনালোকৰ ইনকামৰ ক্ষেত্ৰত অলপ ষ্ট্ৰাগলৰ সৃষ্টি কৰিব অলপ অধিক কষ্ট কৰিবলগীয়া পৰিব কিন্তু হঠাতে আপোনালোকৰ টকা বা ইনকামৰ বৃদ্ধি হোৱাৰ দেখা গৈছে কেতু গ্ৰহটো মানে হঠাতে আপোনালোকক এক্সপ'নেঞ্চিয়েলি মানে ইনকামৰ ক্ষেত্ৰত বৃদ্ধি কৰাই দিয়ে তাৰপিছত আপোনালোকৰ যিটো ইনকামৰ স্থানৰ অধিপতি সেইটো গ্ৰহটো আহি যিহেতু আপোনালোকৰ মংগল গ্ৰহটো ইয়াতে আপোনালোকৰ 8ম ঘৰত বহি আছে এটা অতিশয় কষ্টৰ ঘৰত বহি আছে চ' এইখিনি সময়ছোৱাত আপুনি অধিক কষ্ট কৰিবই লাগিব ইনকামৰ ক্ষেত্ৰত আপুনি যদি কষ্ট নকৰে চেষ্টা যদি কমাই ৰাখে তেতিয়াহ'লে ইনকামৰ ক্ষেত্ৰত কম দেখা গৈছে তাৰপিছত যদি চাওঁ কৰ্মৰ স্থানৰ ক্ষেত্ৰত কৰ্মস্থানৰ অধিপতি হৈছে শুক্ৰ গ্ৰহটো আৰু আপোনালোকৰ বুদ্ধিস্থানৰ অধিপতি হৈছে শুক্ৰ গ্ৰহটো শুক্ৰ গ্ৰহটোৱে বৰ্তমান এটা কৰ্মস্থানৰ অধিপতি হৈ ইয়াৰ পৰা এটা অশুভ ঘৰত আছে বা আপোনালোকৰ কষ্ট বা আপোনালোকৰ ষ্ট্ৰাগলৰ ঘৰত আছে এইখিনি সময়ছোৱাত আপুনি প্ৰয়োজনতকৈ অধিক কষ্ট কৰিব লাগিব কৰ্মস্থানৰ ক্ষেত্ৰত বা কৰ্মস্থানৰ ক্ষেত্ৰতো পদোন্নতিৰ ক্ষেত্ৰত অলপ বাধা দেখা গৈছে তাৰপিছত কৰ্মস্থানৰ অধিপতি যাই কিনে যিহেতু আপোনাৰ ভাগ্যৰ স্থানত নিশ্চস্থ ৰাশিত সোমাব চ' সেইখিনি সময়ছোৱাতো আপোনালোকৰ ভাগ্যৰ পৰা সহায়টো অলপ কম দেখা গৈছে অৰ্থাৎ আপোনালোকৰ কাৰণে যিটো যোগকাৰক গ্ৰহ সি গৈ কিনে আপোনালোকৰ ভাগ্যৰ স্থানত যিহেতু নিশ্চস্থ ৰাশি সোমাব চ' এইখিনি সময়ছোৱাত আপোনালোকে অধিক সাৱধান হ'ব লাগিব কিয় সাৱধান হ'ব লাগিব আপোনালোকৰ বাবে যিবিলাক অপৰচুনিটি আহিবলগীয়া আছিলে সেইবিলাক অলপ কমকৈ আহিব এইখিনি সময়ছোৱাত আপুনি অধিক কষ্ট কৰি বিচাৰিব লগাত পৰিব পাৰে এতিয়া যদি চাওঁ আপোনালোকৰ ভাগ্যৰ ক্ষেত্ৰত পিতাৰ ক্ষেত্ৰত ধৰ্মৰ ক্ষেত্ৰত বা আপোনালোকৰ গুৰুজনৰ ক্ষেত্ৰত সেইটো চোৱা হয় আপোনালোকৰ 9ম ঘৰৰ
পৰা এইটো ঘৰৰ অধিপতি হৈছে বুধ গ্ৰহটো বুধ গ্ৰহটো যেতিয়া 9 আগষ্ট তাৰিখলৈকে ইয়াতে আপোনালোকৰ পত্নী স্থানত বা পাৰ্টনাৰশ্বিপৰ স্থানত আছে সো এইখিনি সময়ছত আপোনালোকৰ পিতাৰ ক্ষেত্ৰত বা আপোনাৰ গুৰুজনৰ ফালৰ পৰা আশীৰ্বাদ লৈ হওক বা উপদেশ লৈ হওক ব্যৱহাৰৰ ক্ষেত্ৰত নিশ্চয় আপুনি লাভ ল'ব পাৰিব পাৰ্টনাৰশ্বিপত যদি কিবা কাম কৰি আছে বৰ্তমান ভালে দেখা গৈছে কিমান তাৰিখলৈকে 9 আগষ্ট তাৰিখলৈকে বুধ গ্ৰহটোৱে 9 আগষ্ট তাৰিখৰ পিছত যিহেতু এটা কষ্টৰ ঘৰ সোমাব আপোনালোকৰ ভাগ্যৰ স্থানৰ পৰা মানে দ্বাদশস্থ হ'ব ব্যয়স্থ হ'ব সো এইখিনি সময়ছত আপোনালোকৰ শত্ৰুৰ বৃদ্ধি দেখা গৈছে এইখিনি সময়ছত আপোনালোকে ডাঙৰ ইনভেষ্টমেণ্ট নকৰিব অৰ্থাৎ 9 আগষ্ট তাৰিখৰ পিছৰ পৰা আপোনালোকে ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত অলপ অধিক সাৱধান হ'বই লাগিব আপোনালোকে সো অন্যথা আপোনালোকৰ ধৰি লওক অধিক খৰচ হোৱাৰ ক্ষেত্ৰত বৃদ্ধি দেখা গৈছে তাৰপিছত যদি চাওঁ এতিয়া আপোনালোকৰ প্ৰেমৰ ক্ষেত্ৰত বা বিবাহৰ ক্ষেত্ৰত আপোনালোকৰ পাৰ্টনাৰশ্বিপৰ ক্ষেত্ৰত কেনেকুৱা হ'ব সো প্ৰেমৰ স্থান হৈছে এইটো পঞ্চম গ্ৰহটো দেখিবলৈ পাৰিছে ৰাহু গ্ৰহটো বহি আছে সো এইখিনি সময়ছত আপোনালোকৰ মিছা কথাতে ধৰি লওক কাজিয়া পেচালৰ সৃষ্টি হ'ব পাৰে আপোনালোকৰ প্ৰেমিক বা প্ৰেমিকাৰ সৈতে এইখিনি সময়ছত বাক বিতণ্ডাত লিপ্ত হ'ব পাৰে ৰাহু গ্ৰহটো হৈছে ভ্ৰমৰ কাৰক ৰাহু গ্ৰহটো হৈছে ক্ৰিয়েটিভিটিৰ কাৰক ৰাহু গ্ৰহটো হৈছে চলচাতুৰীৰ কাৰক সো এইখিনি সময়ছত আপুনি প্ৰেমৰ ক্ষেত্ৰত অলপ অসুবিধাৰ ক্ৰিয়েট হ'ব পাৰে তাৰপিছত আপোনালোকৰ যদি চাওঁ প্ৰেমৰ স্থানৰ অধিপতি আৰু আপোনালোকৰ এইটো বিবাহৰ স্থান বা পতি বা পত্নী স্থানৰ অধিপতি এইটো পতি বা পত্নী স্থানৰ অধিপতি হৈছে চন্দ্ৰগ্ৰহটো চন্দ্ৰগ্ৰহটো যিহেতু প্ৰতি দুই সমষ্ট চাৰিভাগৰ এক দিনৰ মূৰে মূৰে ৰাশি সলনি কৰে চ' মই ইয়াতে নকওঁ 2 আৰু 3 তাৰিখ মানে এইখিনি 2, 3, 4 তাৰিখ এইখিনি সময়ছোৱাত চন্দ্ৰগ্ৰহটো আহি ইয়াতে থাকিব সেইখিনি সময়ছোৱাত আপোনালোকৰ বিবাহৰ ক্ষেত্ৰত ভাল অসুবিধা নাই কিন্তু আপোনালোকে এটা বস্তু চাব যে চন্দ্ৰগ্ৰহটো যিহেতু এটা কেন্দ্ৰস্থানৰ অধিপতি হয় ত্ৰিকোণ স্থানত আহি অৰ্থাৎ মাহটোৰ আৰম্ভণিতে দুটা দিন যোৱাৰ পিছতে আপোনালোকৰ আঢ়ৈ দিনৰ কাৰণে যিহেতু আপোনালোকৰ বুদ্ধিৰ স্থানত থাকিব চ' এইখিনি সময়ছোৱাত আপোনালোকৰ ক্ৰিয়েটিভিটিৰ জৰিয়তে বুদ্ধিবৃত্তিৰ জৰিয়তে আপোনালোকে বিবাহৰ ক্ষেত্ৰতে হওক বা পাৰ্টনাৰশ্বিপৰ ক্ষেত্ৰতে হওক নিশ্চয় ছাকচেছ লাভ কৰিবলৈ পাৰিব তাৰ পিছৰ সময়ছোৱা অলপ অসুবিধা দেখা গৈছে এতিয়া যদি চাওঁ আপোনালোকৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত ৰাহু গ্ৰহটো ইয়াতে বহি আছে ৰাহু গ্ৰহটো উচ্চ শিক্ষাৰ ক্ষেত্ৰত বিশেষ এটা বেয়া নহয় ৰাহু গ্ৰহটো যিহেতু আপোনালোকৰ উচ্চ শিক্ষাৰ স্থানত বহি আছে চ' এইখিনি সময়ছোৱাত আপোনালোকৰ ক্ৰিয়েটিভিটিৰ ক্ষেত্ৰত অধিক দেখা গৈছে ৰাহু গ্ৰহটোৰ উচ্চস্থ ৰাশিত যিহেতু আছে এইখিনি সময়ছোৱাত আপুনি মিডিয়া এণ্টাৰটেইনমেণ্ট ছফ্টৱেৰ ইঞ্জিনিয়াৰিং ৰাজনীতি অনুসন্ধান শ্বেয়াৰ মাৰ্কেট যোৱা লটাৰী বা যিকোনো ক্ষেত্ৰতে আপুনি এইবিলাক ধৰণৰ ৰিলেটেড ক্ষেত্ৰত যদি আপুনি পঢ়িব বিচাৰি আছে উচ্চ শিক্ষা লাভ কৰাৰ ক্ষেত্ৰত যদি চেষ্টা কৰি আছে বৰ্তমান সময়ছোৱাত ৰাহু বলি অৱস্থাত থকাৰ কাৰণে এইখিনি সময়ছোৱাত আপোনালোকক ছাপৰ্ট বহুত দিব এইখিনি সময়ছোৱাত ছাপৰ্টৰ ক্ষেত্ৰত আপুনি চিন্তা কৰিবই নালাগে বৰ্তমান সময়ছোৱাত ৰাহু গ্ৰহটো যিহেতু আপোনালোকৰ বুদ্ধি স্থানত আছে চ' এইখিনি সময়ছোৱাত ক্ৰিয়েটিভিটি আহিব ৰাহু গ্ৰহটোৰ দৃষ্টি আছে আপোনালোকৰ নৱম ঘৰত অৰ্থাৎ ভাগ্যৰ স্থানত ৰাহু গ্ৰহটো সপ্তম দৃষ্টি পৰি আছে আপোনালোকৰ ইনকামৰ স্থানত আৰু আপোনালোকৰ পৰি আছে লগ্নৰ স্থানত উচ্চস্থ ৰাহুৰ দৃষ্টি যিহেতু এইকেইটা ঘৰত পৰি আছে এইখিনি সময়ছোৱাত আপোনালোকে ক্ৰিয়েটিভিটিৰ জৰিয়তে আপোনালোকৰ ভাগ্যৰ ছাপৰ্ট লৈ এইখিনি সময়ছোৱাত ইনকামৰ ক্ষেত্ৰত বৃদ্ধি দেখা গৈছে আৰু আপোনালোকৰ মান সন্মানৰো বৃদ্ধি দেখা গৈছে কিন্তু জন্মকুণ্ডলীত যদি আপোনালোকৰ ৰাহুৰ স্থিতি যদি ভাল নহয় তেতিয়াহ'লে তাৰে উল্টা ৰিজাল্ট আপোনালোকে পাব তাৰপিছত সাধাৰণ শিক্ষাৰ ক্ষেত্ৰত যদি চাওঁ সাধাৰণ শিক্ষাৰ স্থানৰ অধিপতি আৰু আপোনালোকৰ ইনকামৰ স্থানৰ অধিপতি হৈছে মংগল গ্ৰহটো মংগল গ্ৰহটো যিহেতু আপোনালোকৰ এটা মৃত্যগৃহস্থ হৈ আছে যদিও এটা যিহেতু অশুভ ঘৰত আছে এইটো এটা এক্সিডেণ্টৰো ঘৰ হয় চ' এইখিনি সময়ছোৱাত যিসকল মকৰ লগ্নৰ লোক আছে তেওঁলোকে অতিশয় সাৱধান হ'ব লাগিব এক্সিডেণ্ট হোৱাৰ ক্ষেত্ৰত আপোনালোকৰ যথেষ্টখিনি সম্ভাৱনা আছে চ' গাড়ী মটৰ চলালে ভালদৰে চলাব লাহে ধীৰে চলাব তেতিয়া অসুবিধা নাই তাৰপিছত এতিয়া যদি চাওঁ যিসকলে মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী লেভেলৰ এক্সাম দিবলৈ গৈ আছে তেওঁলোকৰ ক্ষেত্ৰত বৰ্তমান অধিক কষ্ট কৰিব লাগিব যিহেতু বৰ্তমান আপোনালোকৰ ৰিজাল্ট বোধহয় আগৰ নিচে আগৰ কিবা এটা কেলকুলেশ্যন ওলাব চ' সেইখিনি ক্ষেত্ৰত মই এইখিনি সময়ছোৱাত আপোনালোকক এটা কথাই কওঁ যে আপোনালোকে এতিয়া আৰু বিশেষ কৰিবলগীয়া নাই কিন্তু ৰিজাল্ট বেয়া হ'ব নালাগে স্থিতি ভাল মিত্ৰগৃহস্থ হৈ আছে কেৱল এইখিনি সময়ছোৱাত আপোনালোকক অধিক চিন্তিত কৰিব পাৰে অধিক চিন্তাত পেলাই কিনে আপোনালোকৰ ধৰি লওক অলপ কষ্ট দিব পাৰে ঠিক আছে আপোনালোকে অলপ সাৱধান হ'ব বিশেষ কষ্ট কৰিবলগীয়া বা বিশেষ চিন্তা কৰিবলগীয়া নাই আপোনালোকে ভাল ফলাই পাব কেৱল অধিক চিন্তা নকৰিব এইখিনি সময়ছোৱাত চ' আজিৰ এই ভিডিঅ'টোত মকৰ ৰাশিৰ লোকসকলৰ বাবে অহা আগষ্টৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জনালোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ।